এয়া হৈছে গোলাঘাট ডি টি অফিচ, আৰু ডি টি অফিচত বিশেষ এটি কাম আছে আৰু সেই কামৰ বাবে আহিছোঁ। আৰু প্ৰায় শেষ হৈছে আৰু ডি টি অফিচৰ কাম, এতিয়া যাবলৈ ওলাইছোঁ আৰু। আৰু এতিয়া মই ঘৰ পালোহি আৰু। যাব আহিলা বনালা এখন ৰোল বনাবানে? চিকেন চাওঁ, টেঙা খাব নেকি? ৰবাব টেঙা নোখোৱা? আমাৰ ছোৱালী এয়া পিজিলৈ যাবগৈ এতিয়া, তাৰ বাবে এয়া টিফিন ৰেডি কৰি আছে। এয়া চিকেন ফ্ৰাই, চিকেন ফ্ৰাই বনাইছে পুৰা। লৈ যাবলৈ এইবিলাক আকৌ বনাই আছে, বিহু বুলি কালি বনাইছিলো আকৌ আজি বনাই লৈ যায়। এইজনে কি খাই আছে? এইজনে নাৰিকলৰ লাড়ু। এইজনা স্কুলৰ পৰা ভাত পানী নাই, পিঠাত লাগিছে পুৰা। আৰু এয়া এখন আৰু ঘৰে নে এসোপা, এখন ঘৰে নে কিবা হেৰি হোটেল, হোটেলতো ইমান লেতেৰা কৰি নথৈ পায়। আমাৰ ছোৱালীয়ে চিকেন ৰোল বনাই শেষ কৰিছে কি আৰু, আৰু এতিয়া ফ্ৰাইড ৰাইচ বনাই আছে, মই সহযোগ দিছোঁ আৰু। আৰু ফ্ৰাইড ৰাইচো প্ৰায় সম্পূৰ্ণ হৈছেগৈ আৰু। আৰু তাই এতিয়া নিজৰ লগ সমনীয়াৰ কাৰণে লৈ যাব, পি জিত থাকে গোলাঘাটত, আৰু পি জিৰ লগ সমনীয়াসকলো তেনেকৈ কেতিয়াবা বনাই আনে, আৰু তাইও আজি লৈ যাম বুলি কৈছে, এয়ে বনাই আছে, সম্পূৰ্ণ হৈছেগৈ আৰু। আৰু ময়ো তাইৰ লগতে অকণ সহায় সহযোগ কৰি আছোঁ আৰু। গতিকে আজিৰ মোৰ ভিডিঅ'টো ইমানেই, আৰু এই ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।